দুষ্টদম আৰু সন্তাক পালন কৰিবৰ বাবে এই পৃথিৱীত মই যোগে যোগে হৈছো হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই, মোৰো বৰ্তমান ভালেই দিয়ক। তো আজি বহুত দিনৰ মূৰত ব্লগ এটা বনাওঁ বুলি ভাবিলোঁ। আমাৰ কাষৰ গাঁওখনতে মানে অসমীয়া ভাওনা পাতিছে, ভাওনাখনৰ নাম হ'ল ৰুক্মিণীকৰণ। আৰু চবতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল তাত সকলোৱে মহিলা হয় যোনে যোনে মানে অভিনয় কৰিছে। চ' ভাওনাখন চাবলৈ বহুত বেছি ইণ্টাৰেষ্টিং হ'ব, তো ভাবিলোঁ ময়ো যাওঁ আৰু লগতে মাকো লৈছোঁ ওলাই। তো বেছি দূৰ নহয়, 2 মিনিটমান লাগিব, বাইক লৈ যাওঁ আৰু ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। আৰু আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই যাব বুলি আশা ৰাখিলোঁ। আৰু ৰ'ব, আপোনালোকে যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ কিন্তু নাপাহৰিব, তেতিয়া আপোনালোকে মোৰ প্ৰত্যেকটো ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই থাকিব আৰু যেতিয়াই দিওঁ। চ' ব'লক এতিয়া মোৰ লগতে ময়ো চাব যাওঁ। আৰু আজি মানে বহুত দিনৰ পিছত অসমীয়া ভাওনা চাব গৈ আছোঁ, চ' আপোনালোকেও এনজয় কৰিব ভাওনাখন চাই। তো মই দেখাব চেষ্টা কৰিম যিমান যি পাৰোঁ। তো আমাৰ এয়া লিঅ' আহিছে, লিঅ' যাব নিদিয়ে, হয় নাই লিঅ'? কাম কাম এটা, লিঅ' বহুত দুষ্ট হৈছে আগতকেই, বহুত বেছি দুষ্ট হৈছে, কিবা কিবি কামুৰি থাকে সি। সেইটো লিঅ' লৈ গ'ল, তাৰ নিজৰ বেলদালৈকে লৈ গুচি গৈছে। ব'লক ভিডিঅ'টো এতিয়া আৰম্ভ কৰোঁ। গাইজ, জাষ্ট আহি পেলাই ভাওনাৰ জেগা পাইছোঁ, আমি অলপ সোনকালে আহিলোঁ, ইয়াতে কিবা সম্বৰ্ধনা অনুষ্ঠান চলি আছে, অলপ সময় পিছতে ভাওনা ষ্টাৰ্ট হ'ব। ভাওনা মানে ষ্টেজ ভাওনা পাতিছে, মই নাজানিছিলোঁ। ত' ৰুক্মিণী হৰণেই হয়, ত' আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু ইয়াতে অলপ ডেকৰেশ্যন আছিলে, আপোনালোকক দেখাই দিছোঁ, বহুত ভাল লাগিছে। আৰু ইয়াৰ ৰাস্তাটো পুৰা মানে গামোচা দুইটা চাইডে তৰি দিছে, বহুত বেছি ভাল লাগিছিলে। 3 দিনীয়া ভাগৱত পাঠ হৈছিলে ইয়াতে, ত' আজি ভাগৱত পাঠ শেষ হ'ল, তাৰপিছত আজি ৰাতিকে ভাওনা। ত' ভিডিঅ'টো চাই থাকিব। অতি দুখৰ পৰিতাপৰ বিষয়, তেখেতে পাইলে অৱস্থাতেই তেখেতৰ মাক দেউতাকক হেৰুৱাইছিল। আৰু এয়া গায়ন বায়ন ষ্টাৰ্ট হৈছে, আৰু কিছু মিনিটৰ পাছতে আমাৰ মূল নাট ৰুক্মিণী হৰণ ষ্টাৰ্ট হ'ব। তো আহকচোন চাওঁ আমি। ৰাহায় মনো
বনিয়া কৃষ্ণই জানো তোমাৰ অন্তৰৰ কথা বুজিব পাৰিব। মোৰ সকলে বিশ্বাস হোৱা নাই। এতিয়া আমি নাটখন চালোঁ, সঁচাকৈ বহুত ভাল লাগিলে আৰু মহিলাসকলেও বহুত ধুনীয়াকৈ মানে অভিনয় কৰিছে। তো মা মই আহি গ'লোঁ, বহুত দেৰি হৈ গৈছে। তো এতিয়া ভাবিলোঁ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিওঁ আৰু ঘৰলৈ যাওঁগৈ। বহুত বেছি কুঁৱলি পৰিছে আৰু ঠাণ্ডাও লাগিছে। চ' আপোনালোকে ভাওনাখন চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভাওনাখন হৈছিলে পুৰণি গুদাম হাতীগাঁও অঞ্চলত। তো ইয়াৰ পৰিৱেশটো খুবেই সুন্দৰ হৈ আছে। আমি যাওঁগৈ, এতিয়ালৈকে শেষ হোৱা নাই আৰু অলপ সময় পিছতে শেষ হ'ব। চ' আপোনালোকে কেনেকুৱা পায় কমেণ্ট কৰি জনাব নাটখন চাই পেলাই। তো অন্য এটা ভিডিঅ'ত লগ কৰাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। টাটা, বাই বাই।